এখেৰি পলাল শেখ হাসিনা গণভৱনৰ পৰা লুটি নিছিল হাসিনাৰ পোহনীয়া জন্তু কেইবাদিনো ধৰি বিচৰাৰ অন্তত ঘূৰাই আনিলে চুৰি হোৱা সামগ্ৰী বাংলাদেশৰ কাহিনী এয়া পাঁচ আগষ্টত বাংলাদেশৰ প্ৰধানমন্ত্ৰীৰ বাসগৃহত চলিছিল কেইবা ঘণ্টা জোৰা লুটপাট এফালৰ পৰা গণভৱনত থকা সকলো সামগ্ৰী লুটি নিছিল একাংশ লোকে সমূহত যি পাইছিল তাকে লৈ উধাও হৈছিল গণভৱনৰ পৰা ইতিমধ্যে নিৰাপদে গণভৱন এৰি ভাৰতলৈ হেলিকপ্টাৰেৰে উৰা মাৰিছিল প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাসিনা ইয়াৰ পাছতে গণভৱনত থকা আচবাব পোহনীয়া এটা জাৰ্মান শ্বেফাৰ্ড মেকুৰী ছাগলীৰ পৰা আৰম্ভ কৰি সকলো লুটপাট কৰিছিল প্ৰতিবাদকাৰী এটা দলে অসহায় বাংলাদেশৰ সেনাই মাথো ৰৈ চাই আছিল সকলো ঘটনা ৰাজহুৱা লুটপাট এই দৃশ্য বিশ্বজুৰি দেখাৰ পাছতে নিন্দাৰ পাত্ৰ হৈছিল আন্দোলনকাৰী লগে লগে সেনাই ঘূৰাই আনিলে শ্বেখ হাসিনাৰ জাৰ্মান শ্বেফাৰ্ড মৰমৰ মেকুৰীটো বিচাৰি বিচাৰি ঘূৰাই আনিলে বহু সামগ্ৰীও চল্লিশ হাজাৰ টকাত বিক্ৰী কৰিছিল শ্বেখ হাসিনাৰ মেকুৰী নিৰ্লজ্জ নিকৃষ্ট একাংশ লোকৰ বাবে বদনাম হল ছাত্ৰ আন্দোলনকাৰী পৰিস্থিতি এনেকুৱা পৰ্যায় পাইছিলগৈ যে শ্বেখ হাসিনাই পৰিধান কৰা কাপোৰো লুটি নিছিল একাংশ লোকে ডাষ্টবিন পৰ্যন্ত লুটি নিছিল প্ৰতিবাদকাৰীয়ে শেহতীয়াকৈ বাংলাদেশৰ ছাত্ৰ সমাজ আৰু সেনাই পুনৰ লুটি দিয়া সামগ্ৰীসমূহ উদ্ধাৰ কৰি গণভৱনত জমা কৰিছে নেশ্যনেল ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট দেশ এৰি পলাল শ্বেখ হাসিনা গণভৱনৰ পৰা লুটি নিছিল হাসিনাৰ পোহনীয়া জন্তু কেইবাদিনো ধৰি বিচৰাৰ অন্তত ঘূৰাই আনিলে চুৰি হোৱা সামগ্ৰী বাংলাদেশৰ কাহিনী এয়া পাঁচ আগষ্টত বাংলাদেশৰ প্ৰধানমন্ত্ৰীৰ বাসগৃহত চলিছিল কেইবা ঘণ্টা জোৰা লুটপাট এফালৰ পৰা গণভৱনত থকা সকলো সামগ্ৰী লুটি নিছিল একাংশ লোকে সমূহত যি পাইছিল তাকে লৈ উধাও হৈছিল গণভৱনৰ পৰা ইতিমধ্যে নিৰাপদে গণভৱন এৰি ভাৰতলৈ হেলিকপ্টাৰেৰে উৰা মাৰিছিল প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাসিনা ইয়াৰ পাছতে গণভৱনত থকা আচবাব পোহনীয়া এটা জাৰ্মান শ্বেফাৰ্ড মেকুৰী ছাগলীৰ পৰা আৰম্ভ কৰি সকলো লুটপাট কৰিছিল প্ৰতিবাদকাৰী এটা দলে অসহায় বাংলাদেশৰ সেনাই মাথো ৰৈ চাই আছিল সকলো ঘটনা ৰাজহুৱা লুটপাট এই দৃশ্য বিশ্বজুৰি দেখাৰ পাছতে নিন্দাৰ পাত্ৰ হৈছিল আন্দোলনকাৰী লগে লগে সেনাই ঘূৰাই আনিলে শ্বেখ হাসিনাৰ জাৰ্মান শ্বেফাৰ্ড মৰমৰ মেকুৰীটো বিচাৰি বিচাৰি ঘূৰাই আনিলে বহু সামগ্ৰীও চল্লিশ হাজাৰ টকাত বিক্ৰী কৰিছিল শ্বেখ হাসিনাৰ মেকুৰী নিৰ্লজ্জ নিকৃষ্ট একাংশ লোকৰ বাবে বদনাম হল ছাত্ৰ আন্দোলনকাৰী পৰিস্থিতি এনেকুৱা পৰ্যায় পাইছিলগৈ যে শ্বেখ হাসিনাই পৰিধান কৰা কাপোৰো লুটি নিছিল একাংশ লোকে ডাষ্টবিন পৰ্যন্ত লুটি নিছিল প্ৰতিবাদকাৰীয়ে শেহতীয়াকৈ বাংলাদেশৰ ছাত্ৰ সমাজ আৰু সেনাই পুনৰ লুটি দিয়া সামগ্ৰীসমূহ উদ্ধাৰ কৰি গণভৱনত জমা কৰিছে নেশ্যনেল ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট